Hey guys, welcome to nice more channel smoothies vlog. আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আৰু জি হকলে মো চেনেললৈ নতুন গৈ আছে তেওঁলোকক মো চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিবলৈ অনুৰোধ জনাইছো আৰু মো ভিডিওবোৰ চাই যদি আপোনালোক ভাল লাগে তেনেহলে লাইক কৰি দিব আৰু ফ্ৰেণ্ডৰ মাজে শেয়ার কৰি দিব আপোনালোক কেতিয়াবা এনেকুৱা হয়নে হঠাৎ কবা যাব লগা থাকে থ্রেডিং কৰিবলৈও থাকে আৰু পার্লা যাবলৈ টাইম নাথাকে তেন্তে আপোনালোকে অকণো চিন্তা কৰিব নালাগে আজি মই লৈ আহিছোঁ আপোনালোকে ঘৰতে কেনেদৰে আইব্ৰ' ৰেজাৰৰ সহায়ত আইব্ৰ' হেয়াৰ ৰিমুভ কৰিব পাৰিব আৰু বিনা টেনশ্যনত আপোনালোকে কেইদিনমানৰ কাৰণে থ্ৰেডিং স্কিপ কৰিব পাৰিব আকৌ যেতিয়া আপোনালোকৰ থ্ৰেডিং কৰা প্ৰয়োজন হয় তেতিয়া আপোনালোকে পাৰ্লাৰত গৈ থ্ৰেডিং কৰি ল'ব পাৰিব কিন্তু সঁচা কথা ক'বলৈ গ'লে মই সদায় আইব্ৰ' ৰেজাৰডালে আইব্ৰ' হেয়াৰ ৰিমুভ কৰোঁ কাৰণ মোৰ থ্ৰেডিং কৰিলে বহুতেই দুখ পাওঁ বহুতেই চকু পানী ওলায় আৰু চকু পানীয়ে একদম নধৰা মই এইটোও নকওঁ যে মই ৰেজাৰডাল ইউজ কৰি ভাল পাইছোঁ বুলি আপোনালোকেও ভাল পাব সকলোৰে নিজৰ নিজৰ চইচ থাকে আৰু সকলোৰে স্কিন টাইপো বেলেগ বেলেগ থাকে যেনেকৈ মই থ্ৰেডিং কৰাৰ পিছত এইডোখৰ পাৰ্ট আৰু এইডোখৰ পাৰ্ট বহুত ৰঙা হৈ যায় আৰু কেইদিনমান পিছত কলা পৰি যায় তেনেকুৱা আপোনালোকৰো যদি প্ৰব্লেম আছে তেনেহ'লে আপোনালোকে ৰেজাৰডাল ইউজ কৰিব পাৰে যদি প্ৰব্লেম নাইও তেতিয়াও আপোনালোকে ইমাৰ্জেঞ্চি টাইমত এডাল ইউজ কৰিব পাৰিব এনেদৰে আপোনালোকে ৰেজৰৰ পেকেট পাব এই এটা পেকেটত তিনিডাল ৰেজৰ দিয়া থাকে এইটো মই মিছ'ৰ পৰা পাৰ্চেচ কৰিছিলোঁ এইটো এনেকৈ কভাৰ দিয়া থাকে আকৌ কভাৰটো এনেকৈ লগাই ল'ব পাৰিব ইয়াৰ প্ৰাইচ বেছি নহয় 96 মান লৈছিলে আপোনালোকে ইমাৰ্জেঞ্চি কাৰণে এইটো বহুতেই প্ৰয়োজন আপোনালোকে ল'ব পাৰে ইয়াৰ কোডটো মই ডিছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে চাই পাৰ্চেছ কৰিব পাৰিব ৰেজাৰৰ সহায়ত আপোনালোকৰ আইব্ৰ' হেয়াৰ ৰিমুভ কৰাৰ লগতে মুখত যি হেয়াৰ গ্ৰ'থ হয় সেইখিনিও শ্বেভিং কৰিব পাৰিব একদম পেইনলেছ মেথড হয় আৰু ডেড চেলখিনিও ৰিমুভ কৰে আপোনালোকৰ যদি পিম্পলছ আছে তেনেহ'লে সেই পিম্পলছ জেগাডোখৰ এৰি বাকী জেগাবোৰত আপোনালোকে শ্বেভ কৰিব পাৰিব কিন্তু আপোনাৰ ডাউট থাকে যে আমি শ্বেভিং কৰিলে আকৌ ল'ৰাৰ নিচিনাকৈ আমাৰ হেয়াৰ গ্ৰ'থ হ'ব নেকি কিন্তু তেনেকুৱা একো নহয় আগতে আপোনালোকৰ যেনেকুৱা হেয়াৰ গ্ৰ'থ আছিলে সেই তেনেদৰে আকৌ হেয়াৰ গ্ৰ'থ হ'ব আজিকালি ইমান বিজি লাইফত মানুহে পাৰ্লাৰত গৈ ফেচ ৱেক্সিং কৰা থ্ৰেডিং কৰা কেতিয়াবা টাইম নাথাকিবও পাৰে তেতিয়া আপোনালোকে ইমাৰ্জেঞ্চি কাৰণে এইডাল ৰেজাৰ ইউজ কৰিব পাৰে ৰেজাৰ ইউজ কৰাৰ আগতে ভালদৰে মুখখন ক্লিন কৰি ময়শ্চাৰাইজাৰ নহ'লে এল'ভেৰা জেল ইউজ কৰি ল'ব নহ'লে কি হ'ব শ্বেভিং কৰাৰ পিছত ইৰিটেশ্যন হ'ব পাৰে আপোনালোকৰ মুখত সেইকাৰণে ময়শ্চাৰাইজাৰ বা এল'ভেৰা জেল ইউজ কৰাটো বহুতেই প্ৰয়োজন মই ইউজ কৰিছোঁ হিমালয় বেবী ময়শ্চাৰাইজাৰ ক্ৰীম আপোনালোকৰ স্কিনটো যদি অইলি হয় তেনেহ'লে এল'ভেৰা জেল ইউজ কৰিব আৰু যদি ড্ৰাই হয় তেনেহ'লে ময়শ্চাৰাইজাৰ ইউজ কৰিব আপোনালোকক দেখাব বিচাৰিছোঁ মোৰ অলপ অলপ হেয়াৰ গ্ৰ'থ হৈছে মই মাজে মাজে ৰেজাৰডাল ইউজ কৰি থাকোঁ কাৰণে ইমান গ্ৰ'থ হোৱা নাই এতিয়া আইব্ৰ'ডালৰ বাউণ্ডৰী লাইন বনাই ল'ম তেতিয়া বেছি ইজি আপোনালোকেও নতুনকৈ ইউজ কৰা সকলো বাউণ্ডৰী লাইন বনাই ল'ব তেতিয়া শ্বেভ কৰিবলৈ বেছি ইজি হ'ব এতিয়া টাইটকৈ ধৰি ডাউনৱাৰ্ড ডাইৰেকশ্যনত লাহে লাহে শ্বেভ কৰিব আৰু নতুনকৈ শিকাসকলেও বহুত লাহে লাহে শ্বেভ কৰিব কাৰণ আপোনালোকে নতুনকৈ কৰিবলৈ ষ্টাৰ্ট কৰিছে আপোনালোকে এনেদৰে কেতিয়াও আপৱাৰ্ড ডাইৰেকশ্যনত শ্বেভ নকৰিব সদায় ডাউনৱাৰ্ড ডাইৰেকশ্যনতহে শ্বেভ কৰিব আৰু এনেদৰে ফেচতো ডাউনৱাৰ্ড ডাইৰেকশ্যনত এনেদৰে শ্বেভ কৰিব আপোনালোকে দেখা পাইছে এবাৰ শ্বেভ কৰোঁতে মোৰ কিমানখিনি হেয়াৰ ৰিমুভ হৈ গৈছে শ্বেভ কৰা হৈ গ'ল আকৌ মই গোটেই ফেচতে ময়শ্চাৰাইজাৰ ক্ৰীম লগাই লৈছোঁ আপোনালোকে দেখিব পাইছে কিমান ধুনীয়াকৈ ক্লিন হৈ গ'ল
এতিয়া আইব্রো পেন্সিলালে ধুনিয়া কৰি লাইন বনাই ব্রাশ কৰি দিছো থ্রেডিং অৰে উখাল খাই নাহে বাৰ হেয়ারটো ৰেজৰডালে জাস্ট হেয়ারটো কাটিহে দিয়ে তথাপিও আপোনালোকে কেদিমানৰ কাৰণে থ্রেডিং নকৰাকৈ কামত চলাব পাৰিব এডাল খালি আপোনালোকে সেফলি হৰু লাছলিয়ে নুপুৱা জেগাতে থব কাৰণ আমাৰ ঘৰটো দুষ্ট এটা আছে মোৰ ল'ৰাটো ইমানেই দুষ্ট এই কভাৰটো লগাই থোৱা পিছতো কভাৰটো এৰাই ল'ব পাৰিব সেইকাৰণে আপোনালোকক কৈছোঁ সেফলি হৰু লাছলিয়ে নুপুৱা জেগাতে থব সো আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে প্লিজ মোক কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব বাই বাই।